গুড মৰ্ণিং ছ' মৰ্ণিং উঠি উঠি পৰ্দাটো মানে মোৰ যিটো বেলকনি আছিলে চ' বেলকনিটো খুলি কিনে অলপ অলপ মৰ্ণিং মৰ্ণিং অলপ বডিবোৰ শ্বেক কৰিলোঁ, অলপ নৰ্মেলি ৱাৰ্ম আপ কৰিলোঁ, কাৰ্ডিঅ' কৰিলোঁ, কাৰণ জিমটো বহুত দিন হ'ল যোৱা নাই, চ' অলপ বডিটো ৰিলেক্স কৰিলোঁ আৰু যিমান পাৰোঁ তো এতিয়া ৰিলেক্স কৰিলোঁ। ৰিলেক্স কৰাৰ পিছত কি কি কৰিম চব বস্তু দেখাই আছোঁ। চ' ব্ৰাছ কৰিব, ব্ৰাছ কৰিলোঁ, ব্ৰাছ কৰাৰ পিছত আমি কি নৰ্মেলি এইটো আমাৰ শ্বাৱাৰ জেল, শ্বাৱাৰ জেলটো বহুত ভাল হয়, বহুত ভাল বস্তু। শ্বাৱাৰ জেল লোৱাৰ আগত মই কি কৰিলোঁ, মই ছেট কৰি ল'লোঁ, গৰম পানী ঠাণ্ডা পানী মিক্স থাকে, উল্টো পুল্টো হয়তো, সেইকাৰণে পানীটো অকণমান ছেট কৰি লৈ কিনে গা ধোৱাৰ পিছত আমাৰ যিটো হেয়াৰ ড্ৰায়াৰ আছে, হেয়াৰ ড্ৰায়াৰ দি অকণমান মানে পূৰা একদম ষ্টাইলিছভাৱে চুলিবোৰ চব ঠিক কৰিলোঁ, ঠাই একদম লগে লগে শুকাই গ'ল। আৰু তাতে এটা মিৰৰ আছে, মিৰৰটোতো মই জাষ্ট খালি চুলিটো লৈ কিনে চাই ল'লোঁ আৰু তৈয়া হ'ল মই ৰেডি। নিউ মিটিং যাব লাগে, ছেকেণ্ড ডে অফ মিটিং। চ' এইটো হোটেলৰ সন্মুখৰ এৰিয়াটো, এইটো হ'ল আমাৰ গল্ফ কাৰ্ড, গল্ফ কাৰ্ডটো যোনে যোনে গল্ফ চিনি পায় গল্ফটো কওঁতে গল্ফ কাৰ্ডত বহি কিনে উঠি কিনে গ'লোঁ। এইটো আমাক লৈ যায় ডেইলি। আৰু তাতে চাওক ব্ৰেকফাষ্টৰ আইটেম, আপুনি গোটেই লাইফত যিবোৰ খোৱা নাই সেইবোৰ ইয়াতে পাব, যিবোৰ সব আইটেম পাব। ইয়াতে এনেকুৱা নহয় যে এটা আইটেম মিচিং থাকিব, পৃথিৱীৰ যিমান আইটেম আছে সব পাব ইয়াতে, ঠিক আছে, সব পাব। যি ইচ্ছা তাকে খাব পাৰিব, কোনো আপোনাৰ ৰেষ্ট্ৰিকশ্যন নাই। যি আইটেম লাগে, ডোনাৰ্ছ লাগে, আপোনাক ইটালিয়ান বাৰ্গাৰ লাগে, ইটালিয়ান পিজ্জা লাগে, তাৰপিছত ইণ্ডিয়ান ফুড, ষ্ট্ৰীট ফুড, কি কি লাগে, নাটছ লাগে, পিনাটছ লাগে, কি কি লাগে সব পাব ইয়াতে। এইটো হ'ল তাৰ ৰেষ্টুৰেণ্ট। আৰু ইয়াৰ মোৰ নাম দীপু, মোৰ ছাৰ জাহিদ ছাৰ। তো এতিয়া আমি মিটিং যাবলৈ ৰেডি। মিনি ব্লগটো কেনেকুৱা লাগিল জনাব। বাই বাই।